Isn't it like that? No, it is so grand. শেয়ারখিনি কৰি লৈছো গ্ৰুপবিলাক লাইভটো ঠিকে আহি আছেনে? আজি বেলেগ এটা মোবাইলৰ পৰা লাইভ কৰিবলৈ আৰম্ভ কৰিছো। নমিতা ৰাজখোৱাই লিখিছে হাই ডিয়াৰ, গুড ইভিনিং নমিতা। পূৰবী বৰঠাকুৰে লিখিছে লাভ লাইক দি আছো, থেংক ইউ পূৰবী। কি খবৰ ডিয়াৰ সুধিছা? মোৰ বিৰাটেই ভাল আৰু সদায় ভালে থাকোঁ মই। নমিতা ৰাজখোৱাই লিখিছে টাইম লাইন আৰু গ্ৰুপত শ্বেয়াৰ কৰি আছো, থেংক ইউ ছ' মাছ নমিতা, তুমি সদায় শ্বেয়াৰ কৰি থাকা। পূৰবীয়ে লিখিছে টাইম লাইন গ্ৰুপত শ্বেয়াৰ কৰি দিছো, থেংক ইউ। আজি আকৌ নোকোৱাকে পটককে লাইভত আহিছো, টাইমটো ঠিক কৰিব পৰা নাই। নমিতাই লিখিছে লাভ লাইক দি আছো দে ডিয়েৰ, থেংক ইউ। ফাৰ্ষ্ট এযোৰ বটল গ্ৰীণ কালাৰৰ এযোৰ খুব ধুনীয়া ষ্টেপুল কটনৰ কাপোৰ লৈ পেলাই লাইভটো আৰম্ভ কৰিছো। এইটো ধৰি থকাচোন, ব্লাউজটো হ'ব ইয়াৰে কণ্ট্ৰাষ্ট, কালাৰটো ভাল আহিছে নাই চোৱা। এইটো বটল গ্ৰীণ কালাৰ হয়, ষ্টেণ্ডটো এইযোৰ বটল গ্ৰীণ কালাৰত আহিছে কাপোৰ, একদম চিম্পল হয় কাপোৰযোৰ। সৰু সৰু গাতে বুটা আছে আৰু লগতে এইকেইটা বগা সূতাৰ কাম আছে, এইটো আঠেল হয়। আৰু লগতে এখন মেখেলা, মেখেলাখন ওপৰলৈকে অলপ ফুল কৰা আছে, লগতে থাকিব ব্লাউজটো কণ্ট্ৰাষ্ট। ব্লাউজটো হ'ব ইয়াৰে কণ্ট্ৰাষ্ট আৰু লগতে ব্লাউজটো বুটা বচা আছে খুব ধুনীয়াকৈ, লগতে এইকেইটা ছাইড পাৰি পাৰিটোৰ লগত এইকেইটা বুটা বচা আছে, ব্লাউজটো কণ্ট্ৰাষ্টত আছে, খুব ধুনীয়া লাগে। আজিকালি কণ্ট্ৰাষ্ট ব্লাউজ চলিয়ে আছে। এইযোৰ আপোনালোকে 1450 টকাত ল'ব পাৰিব, 1450 টকাত এযোৰ ষ্টেপুল কটনৰ কাপোৰ ল'ব পাৰিব। ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ। পূৰবী বৰঠাকুৰে লিখিছে নাইচ কালেকশ্যন, ধন্যবাদ। আৰু এযোৰ একেই প্ৰাইজৰ দেখাই দিছো, ব্লু কালাৰ, ব্লু কালাৰত এযোৰ একেই দামত দেখাই দিছো। হেৰি অকণ ধৰাচোন, হেল্প কৰি দিয়া। এইযোৰ ব্লু কালাৰত আছে, এইযোৰো খুলি পেলাই ভালকে দেখাই দিওঁ। আৰু লগতে ইয়াৰে এখন মেখেলা ষ্টেপুল কটনৰ হয়, লগতে থাকিব ব্লাউজ, ব্লাউজটো আগৰযোৰৰ নিচিনাই কণ্ট্ৰাষ্টত থাকিব, পাৰিৰ লগতে এইটো বুটা বচা আছে, এইটো পাৰিৰ লগত এনেকে বুটা বচা আছে ব্লাউজটো, এইকেইটা ছাইড পাৰি হয়। এইযোৰো 1450 টকাত ল'ব পাৰিব। খালি জাষ্ট খুলি খুলি দিবা হা। আৰু এইযোৰ মিচিং কাপোৰ দেখাই আছো, নতুনকে আহিছে আমাৰ কালেকশ্যন, মিচিং, ধেমাজিৰ মিচিং কাপোৰ।
এজুর গ্রিন কালারতে আছে। আর এটু থাকিব ইয়ারে আঁচল, আঁচলটো ওসর পা দেখাই দিছো, খুব ধুনিয়াক আঁচলটো করা হয়েছে। আর গাত এনে ধরনের বুটা আছে, এনে ধরনের গাত বুটা আছে, গ্রিন কালার হয় কালারটো, অল্প আঁতর পা কালারটো ভালকে আহিছে। আর লগতে এখন মেখেলা, মেখেলাখন আহল বহল হব। মোর ভয়েসটো ঠিকই আহি আছে নাই? আর প্লিজ লাইভটো সকলে শেয়ার করে দিব যিমান পারে। এইখন মেখেলা লগতে এইকেইটা ইয়ারে সাইড পারি, সাইড পারি কেইটা খুবই ধুনিয়া হয়, এইকেইটা ইয়ারে সাইড পারি। লগতে ব্লাউজ পিসটো মণিমা ভারতী লিখিছে, শেয়ার করে দিছো, বিউটিফুল কালেকশন বা লিখিছা, থ্যাংক ইউ। ডলি শইকীয়া লিখিছে, সুপার কালেকশন, থ্যাংক ইউ। মোৰ ভয়েসটো ভালকে আহি আছে নাই জনাব। আর এইকেইটা সাইড পারি, লগতে ব্লাউজ পিস এজোর 3300 লব পারিব, অসমৰ সকলো জায়গা শিপিং ফ্রি। আর এজোর কেঁচাপাত কটনের কাপুর দেখাই দিছো, মই ওসর পা দেখাই দিছো, কালারটো পিঙ্ক কালার, পিঙ্কতে পিঙ্ক ফুল আছে, আর মিনা করা আছে। এজোর কেঁচাপাত কটনের কাপুর হয়, সামার ওয়ের হয়, কাপুরজোর খুবই কোমল হয়, পিঁধলে খুব ভাল হব। আর এই আঁচল, আঁচলটি ওসর পা দেখাই দিছো, এই আঁচল। আর এখন মেখেলা, এখন মেখেলা, মেখেলাখনও খুব ধুনিয়াক করা হয়েছে। নমিতায় লিখিছে কালারবুর ওয়াও, থ্যাংক ইউ নমিতা। এইখন কেঁচাপাত কটনের এজোর মেখেলা চাদর দেখাই আছো, এই ব্লাউজর পিস, ব্লাউজর পিসটো এনে ধরনের একটা পারি থাকিব। এজোর 3300 লব পারিব, 3300 টাকা সকলো জায়গায় এজোর কাপড় লব পারিব। আর যদি এজোর রেডি টু ওয়ের করে দিব লাগে, তেতিয়া হলে আমি 3500 রেডি টু ওয়ের কাপড়জোর আপনাদের পঠাব পারিম। মীনাক্ষী বড়ো লিখিছে, তুমি দিয়া গিফটটো পালো দে, বহুত বেশি ধুনিয়া, থ্যাংক ইউ মীনাক্ষী, শেয়ার করে যাবা, আজিকালি শেয়ার নকরাই হলা তোমালকে। আর এজোর কটন নুনির কাপুর দেখাই আছো, কটন নুনির এজোর কাপুর দেখাই আছো, লগতে এটু আঁচল হয়, এটু ইয়ারে আঁচল। আর এখন মেখেলা, মেখেলাখন খুব ধুনিয়াক উপরলেকে এনে ধরনের কাম করা আছে, থ্যাংক ইউ, নাইস কালেকশন লিখিছা, থ্যাংক ইউ। আর লাইক করে আছে সবে, সকলকে ধন্যবাদ। আর এইকেইটা ইয়ারে সাইড পারি, এটু ব্লাউজ, ব্লাউজর এনেক হাতত একটা বুটা বসা আছে, হাতত এনে ধরনের বুটা বসা আছে, সাইড পারিটো আছে। এজোর কটন নুনির কাপুর, এজোর কটন নুনির কাপুর 2400 লব পারিব, 2400 এজোর লব পারিব। আর এজোর এসি কটনের কাপুর দেখাই দিছো, এসি কটনের কাপুর দেখাই দিছো, পিঙ্ক কালারত আছে, এনেক সরু সরুকে বুটা বসা আছে কাপুরজোর। আর এইকেইটা সাইড পারি, আঁতরের পর দেখাই দিছো, আর এখন মেখেলা, মেখেলাখন আহল বহল হয়, আর এটু ব্লাউজর পিস,
এইযোৰ কাপোৰ 1400 টকা লও পাইব 1400 ত এই কাপোৰযোৰ অসমৰ সকলো জায়গাত লও পাইব আৰু এইযোৰ কটনত বাটিক প্ৰিণ্ট দেখাই দিছো বাটিক প্ৰিণ্টৰ এবোৰ হেণ্ডলুমৰ হয় বাটিক প্ৰিণ্ট কৰা বাটিক প্ৰিণ্টটো বহুত মানুহে ভাল পায় এইযোৰ কটনত বাটিক প্ৰিণ্ট কৰা এনেকে থাকিব চাদৰখন বিৰাট কোমল হয় লবলে আৰু এইটো আঁচল হয় ইয়াৰে এইটো আঁচল নিতু ভাগৱতীয়ে লিখিছে নাইচ কালেকশ্যন থেংক ইউ আৰু লগতে এখন মেখেলা ইয়াৰে মেখেলা লগত এইটো ব্লাউজৰ পিচ ব্লাউজৰ পিছত এনেধৰণে এটা পাৰি থাকিব এইযোৰ আজি অফাৰ প্ৰাইজত দিয়া হৈছে 1150 টকা লব পাৰিব 1150ত এই কাপোৰটো লব পাৰিব আৰু এইযোৰ দেখাই দিছো কটন ঘিচাত দেখাই দিছো এম্ব্ৰইডাৰী হেণ্ড এম্ব্ৰইডাৰী কৰা আছে এনেধৰণে হোৱাইটত দেখাব ঠিক আছে হোৱাইটত দেখাই আছো এইযোৰ বগাত কিবা কিবি দিয়াছো বগা এইযোৰ কটন ঘিচাত দেখাই আছো এম্ব্ৰইডাৰী কৰা এনেকৈ পাৰিটো খুব ধুনীয়াকৈ কৰা আছে লগতে এইটো আঁচল হয় আৰু এখন মেখেলা মেখেলাখনো খুব ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে চাউণ্ডটো আহি আছেনে বাৰু কোনোবাই কমেণ্ট কৰিব এইটো ব্লাউজ পিচৰ ছাইডত এনেধৰণে পাৰি এটা থাকিব কণ্ট্ৰাষ্টত থাকিব ব্লাউজ পিচটো এইযোৰ কাপোৰ আজিৰ কাৰণে 1400 টকা লব পাৰিব 1400ত এই কাপোৰযোৰ লব পাৰিব আৰু এইযোৰ বগাত দেখাই দিছো বগাত চেল্ফ পাৰি এইযোৰ কাপোৰ দেখাই দিছো স্লাব কটন হয় কাপোৰযোৰ বগাত এনেধৰণে পাৰি আছে গ্ৰীণ কালাৰৰ এনেধৰণে চেল্ফ পাৰি আছে এইটো ইয়াৰে বেক ছাইড পূৰৱী বৰঠাকুৰে লিখিছে প্ৰতিযোৰ কাপোৰে ধুনীয়া থেংক ইউ এইটো ইয়াৰে আঁচল হয় কাপোৰযোৰৰ জিনু সহায় লিখিছে হাই দিদি কেমন আছো আমি ভালো আছি তুমি কেনেকুৱা আছা এখন মেখেলা মই একচুয়েলি বেংগলী কব নাজানো দেই বৰ অসমীয়া অসমীয়াটোহে জানো জানো আৰু এইটো মেখেলা হয় মেখেলাখনতো খুব ধুনীয়াকৈ কাম কৰা আছে আৰু লগতে তেওঁ মোৰ পৰা কাপোৰো লৈছে চাগে দেই বহুত কেইযোৰ এইটো ব্লাউজৰ পিচ এইযোৰ কাপোৰ 1600 টকাত ল'ব পাৰিব 1600ত চেল্ফ পাৰি এইযোৰ কাপোৰ চাফ কটনৰ ল'ব পাৰিব আৰু এইযোৰ মিচিং ডিজাইনত পিচ কালাৰত দেখাই দিছো চিল্ক মেখেলা দেখাব প্লিজ ঠিক আছে এইযোৰ পিচ কালাৰত মিচিং ডিজাইনৰ কাপোৰ হয় মিচিং ডিজাইন নহয় মিচিং ডিজাইনে হয় মিচিং কাপোৰে হয় কোৱাটো ভুল আছে এইযোৰ মিচিং কাপোৰ হয় পদ্মিনী কটনত হয় কাপোৰযোৰ পিচ কালাৰ হয় কাপোৰযোৰ এইটো আঁচল হয় আৰু লগতে এখন মেখেলা মেখেলাখনো খুব ধুনীয়াকৈ কৰা হৈছে এখন মেখেলা হয় আৰু লগতে এইকেইটা ছাইড পাৰি থাকিব ব্লাউজৰ পিচটো থাকিব পদ্মিনী কটনৰ কাপোৰ হয়
3300 এজু কাপোর লাও পারিব 3300 এজু মিসিং কাপোর লাও পারিব আৰু এজু বগা দেসি কটন দেখাই দিছো বগাতে বগা ফুল থকা হোয়াইট গুনা বগাত হোয়াইট গুনা কাম করা আছে কাপোরজু ময়ো পিনিছো বগা একে হৈ গৈছে আজি এজুর এসি কটনের কাপড় হয় হোয়াইট গুণা এনেকে কাম করা আছে কাপড়জোড়ত কাপড়জোর বগা রংটুতে বগা কাম করা আছে প্রণীতা তালুকদারে লিখিছে বিউটিফুল থ্যাংক ইউ আর এখন হল ইয়ারে মেখেলা মেখেলাখন ওসরের পর দেখাই দিছো এখন হল ইয়ারে মেখেলা আর লগতে এই ব্লাউজ পিসটো সরক এটা পাৰি আছে খুব ধুনিয়াক এজোর 1300 টাকা লো পাৰিব 1300 এই কাপড়জোর এসি কটনের কাপড় হয় খুব ভাল কোয়ালিটির হয় লো পাৰিব আর এজোর স্লাব কটনের কাপড় দেখাই দিছো এজোর স্লাব কটনের কাপড় দেখাই দিছো আর লগতে এইটো আঁচল হয় আঁচলটো খুব ধুনিয়া খুব ধুনিয়াকৈ কাম করা আছে পার্পল এনে ধরনের পার্পল সুতার কাম করা আছে আর লগতে এখন মেখেলা মেখেলাখনো খুব উপরলৈকে কাম করা আছে আর এই এইটা হল ব্লাউজর এটু পাড়ি এটু ব্লাউজ পিস এজোর 1500 টাকা লো পাৰিব 1500 এই কাপড়জোর লো পাৰিব আর এজোর কটন কেঁচাপাত বগাত দেখাই দিছো এজোর কটন কেঁচাপাত হয় বগা রংটো এনে ধরনের বুটা আছে কাপড়জোর সরু সরকম এনে ধরনের বুটা আছে আর এই আঁচল হয় খুব ধুনিয়া হয় কালারটো অরেঞ্জ আর পার্পল কালারের এনে ধরনের ডাঙর ডাঙরক বুটা আছে আহা মনুরা বেগমে লিখেছে কাজল বা কাপড় চাই আছো লওয়া হওয়া নাই তুমি নাহা আহিবা এদিন প্লিজ লাইভটো সকলোৱে লাইক কমেন্ট কৰি থাকিব পাৰিলে শ্বেয়াৰ কৰি দিব এখন মেখেলা মেখেলাখন এনেকৈ আঁঠুৰ ওচৰলৈকে ফুল আছে খুব ধুনীয়াকৈ ওচৰৰ পৰা দেখাই দিছোঁ আৰু এইটো ব্লাউজৰ পিচ ব্লাউজৰ পিচৰ সৰুকৈ পাৰি এটা থাকিব এযোৰ 3300 লওঁ পাৰিব 3300 এই কাপোৰযোৰ লওঁ পাৰিব আর এজোর পিওর টসর কাপড় দেখাই দিছো এজোর পিওর টস হয় ঘন ঘন গৈ গোটে গাতে এনে ধরনের বুটা আছে বুটা বসা আছে আর লগতে এইটো আঁচল আঁচলটো এনে ধরনের কাম করা আছে রঙার লগত সরু সরক এটা মিনা করা আছে কলা মিনা করা আছে অঞ্জু শর্মায় লিখিছে গুড ইভিনিং ময়ূরী ভালে আছানে ভালে আছো তোমার কি খবর মনুরা কাজলবাই লিখিছে যাম এদিন লম ঠিক আছে আহিবা সদায় কো আহিম বলে তারপর নাহা নমিতা রাজখোয়া লিখিছে চাই আছো দে ক্লিয়ার বহুত ধুনিয়া লিখিছে কাপড়বোর থ্যাংক ইউ লাভ লাইক দি আছো থ্যাংক ইউ নমিতা এখন মেখেলা মেখেলাখনতো সৰু সৰু গাত এনেকে বুটা আছে তলত এনে ধৰণে আছে ওচৰৰ পৰা দেখাই দিছো খুব ধুনীয়া হয় আৰু লগতে এইটো ব্লাউজ ব্লাউজৰ চাইড পাৰি
লগতে পিওর সিল্ক মার্কর কার্ড খন থাকিব 6200 অর এজু লব পারিব 6200 অর এজু কাপড় লব পারিব আর এজু বাটিক প্রিন্ট দেখাই আছো কটন সিল্ক বাটিক প্রিন্ট এগুলো হ্যান্ডলুমর হয় বাটিক প্রিন্ট করা লগতে দহি করাই আছে দহি তো নকরিলেও হল এখন থাকিব ইয়ারে মেখেলা আর লগতে এটু ব্লাউজ পিস থাকিব এজোর কাপড় 1150 লও পারিব 1150 টাকা এজোর কাপড় লও পারিব আর এজোর একে কালার কালার তো অল বেলেগ এজোর দেখাই দিছো বাটিক প্রিন্ট লগতে 1150 লও পারিব এজোর মেরুন কালার হয় মেরুন কালারত এনে ধরনের বাটিক প্রিন্ট করা আছে এটু আঁচল হয় আর লগতে এখন মেখেলা থাকিব আর এটু ব্লাউজৰ পিস থাকিব 1150 এজোর লও পারিব বেলেগকে থাকলে একে একে ব্লাউজটো মিক্স হয়ে যাবে আর এজোর গ্রে কালার কটন নুনি দেখাই দিছো গ্রে কালার হয় কটন নুনি কাপড় এটু আঁচল হয় ঘন ঘনক গোটে গাতে বুটা থাকিব এনে ধরনের গোটে গাতে বুটা থাকিব কাপড়জোর লগতে এখন মেখেলা এইকেইটা সাইড পাৰি ব্লাউজ পিসটো ব্ল্যাকত হব কটনৰ হব ব্লাউজ পিসটো অঞ্জু শর্মা লিখিছে লাভ লাইক দি আছো থ্যাংক ইউ পূৰবী বৰঠাকুৰী লিখিছে নাইস কালেকশ্যন ৰেডি টু ওয়েৰ আছে নেকি আছে কাজল বা তুমি আহিবা এদিন এখন মেখেলা ব্লাউজ পিসটো দেখালো 2400 লও পাৰিব কটন নুনি কাপোৰ হয় 2400 লও পাৰিব আৰু এজোৰ মিক্স টছৰ কাপোৰ দেখাই আছো মিক্স টছৰ কাপোৰ দেখাই আছো মিক্স ডাই টছ গ্ৰীণ কালাৰত হয় লগতে এনে ধরনে গুণা আর সুতার কাম আছে এটু আঁচল হয় আঁচলটো লতা ডিজাইনত আছে মিনা করা আছে খুব ধুনিয়া গুণাত রঙা মিনা করা করবী মাইনাই লিখিছে গুড ইভিনিং বা শেয়ার করে দিছো থ্যাংক ইউ নাইস কালেকশন লিখিছা থ্যাংক ইউ এখন মেখেলা মেখেলাখন আহল বহল হব খুব ধুনিয়া মেখেলাখন আর লগতে এইকেইটা সাইড পাৰি লগতে ব্লাউজৰ পিচটো পাব এজোৰ 3000 লও পাৰিব 3000 টকাত এজোৰ কাপোৰ লও পাৰিব আৰু এজোৰ পিয়ৰ এৰিত দেখাই আছো পিয়ৰ এৰিৰ কাপোৰ হয় এজোৰ খুব কোমল হয় চিল্ক মাৰ্ক থাকিব লগত এজোর পিওর এরি হয় এটু গরমতো পিনিব পারে খুব ঘন ঘনক গাত ফুল আছে সাহপরে খুব ধুনিয়া হয় কাপড়জোর খুব ঘন ঘনক গাত গুটে গাতে ফুল আছে আর লগতে এটু আচল হয় এটু আচল আচল তো খুব ধুনিয়া কই মিনা করা আছে কাপড়জোর খুব লবলে ভাল কোমল একদম লাগি থাকে গাতে আর এখন মেখেলা মেখেলাখন আহল বহল হয় খুব ধুনিয়া হয় মেখেলাখন লগতে ব্লাউজৰ পিসটো আছে এটু হল ইয়াৰে ব্লাউজৰ পিস ব্লাউজৰ পিছত দুটাকে লাইন কাম করা হৈছে এজোৰ কাপোৰ সিল্ক মার্ক থাকিব পিওৰ এৰি হয় সিল্ক মার্ক এৰি 5500 টকা লও পাৰিব 5500 এজোৰ লও পাৰিব
আৰু এজোৰ দেখাই দিছো স্লাব কটনৰ কাপোৰ দেখাই দিছো এজোৰ স্লাব কটনৰ ৰেড কালৰ হয় লগতে বুটা বসা আছে এনে ধৰণে আৰু এটো হল ইয়াৰে আছেল আৰু এগিটা সাইড পাৰি এখন হল ইয়াৰে মেখেলা আৰু লগতে ব্লাউজ পিছত সৰুকৈ ধুনীয়াকৈ পাৰি এটা আছে राखी शैकिया लिखी से गुड इविनिंग गुड इविनिंग राखी एजोर स्लाब कटन कपूर है चौदह पंचाश टकर लग पड़े फोर्टीन फिफ्टर एक कपूर जो लग पड़े ज्वेलरी আৰু এজোৰ দেখাই দিছো খুব ধুনীয়া কটন নুনিৰ কাপোৰ হয় কালাৰটো খুব ধুনীয়া গৰমত দেখি সাহি লালি দাই লিখিছে নাইচ ভেৰি নাইচ থেংক ইউ দাদা আজি আহিব দেই গধূলি ৰাখী শইকীয়াই লিখিছে শ্বেয়াৰ কৰি দিছো থেংক ইউ কৰবী মইনাই লিখিছে ছুপাৰ থেংক ইউ এইটো আচল হয় কালাৰটো বৰ ধুনীয়া হয় আৰু লগতে এখন মেখেলা কটন নুনি কাপোৰ হয় লগতে এখন মেখেলা এইকেইটা হব ইয়াৰে সাইড পাৰি লগতে ব্লাউজ পিছটো খুলিয়ে গল গোটেই কাপোৰযোৰ এযোৰ কটন নুনি কাপোৰ 2400ত লব পাৰিব 2400 টকাত এযোৰ কাপোৰ লব পাৰিব আৰু এযোৰ স্লাব কটনত দেখাই দিছো বগা ৰঙত এনেধৰণে গুণাৰ কাম আছে খুব ধুনীয়াকৈ আৰু এইটো হল ইয়াৰে আছেল আৰু এখন হল ইয়াৰে মেখেলা লগতে এইকেইটা সাইড পাৰি ব্লাউজ পিচ এইযোৰ 1450 টকাত লব পাৰিব 1450 এইযোৰ কাপোৰ লব পাৰিব আৰু এযোৰ ৰেডি টু ৱেৰ কাপোৰ দেখাই আছো পিয়ৰ টছৰ কাপোৰ দেখাই আছো এযোৰ পিয়ৰ টছৰ কাপোৰ দেখাই আছো খুব ধুনীয়া হয় ৰেডি টু ৱেৰ হয় কাপোৰযোৰ ৰেডি কৰাই থৈছো আৰু লগতে এইটো আছেল এনেকৈ সূতা আৰু গুণা মিক্স কে কাম কৰা আছে কাপোৰযোৰত এযোৰ পিয়ৰ টছৰ কাপোৰ হয় হেভি হয় ডিজাইনটো লগতে ৰেডি কৰা আছে কাপোৰযোৰ আৰু লগতে এখন মেখেলা মেখেলাখনো খুব ওপৰলৈকে চাব পাৰি খুব ওপৰলৈকে এনেধৰণে কাম কৰা আছে লগতে এইটো ব্লাউজৰ পিচটোত এটা পাৰি থাকিব এই কাপোৰযোৰত পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন পাব লগতে মাৰ নথকা বিৰাট কোমল আৰু হেভি এই যোৰাটো ল'ব পাৰিব 8500ত ৰেডি টু ৱেৰ ল'ব পাৰিব 8500 টকাত ৰেডি টু ৱেৰ এই কাপোৰযোৰ ল'ব পাৰিব আৰু এযোৰ পিয়ৰ নুনিৰ কাপোৰ দেখাই দিছো লগতে এইটো চেল্ফ পাৰি এনেধৰণে কাম কৰা আছে কাপোৰযোৰত লগতে এইটো আচল হয়
আঁচল টু এনে ধরনে থাকিব আৰু লগতে এখন মেখেলা মেখেলাখন উপর লেকে খুব ধুনিয়া কৰি কাম কৰা আছে আৰু লগতে এটো ব্লাউজ পিস থাকিব এইযোৰ পিয়ৰ নুনিৰ কাপোৰ দেখাই আছো সেল্ফ পাৰিড হয় এনেধৰণে লগতে পিয়ৰ সিল্ক মার্কৰ কাৰ্ডখন থাকিব এযোৰ 4500 টকা লও পৰিব 4500ৰ এযোৰ কাপোৰ লও পৰিব আৰু এযোৰ পিয়ৰ টছৰ কাপোৰ দেখাই দিছো খুব ধুনীয়া হয় এযোৰ পিয়ৰ টছৰ কাপোৰ দেখাই দিছো লাইটটোত আজি মানুহে নাই এনেধৰণে সৰু সৰু গাতে গোটা থাকিব গাত গোটে আৰু লগতে এইটো আছেল হয় বক্স ডিজাইনৰ থাকিব এনেধৰণে মিনা কৰা আছে বক্স বক্স ডিজাইন আছে লগতে এখন মেখেলা মেখেলাখন খুব ধুনিয়াকৈ কৰা হৈছে কামটো ফিনিশিংটো খুব ধুনীয়া হয় বোৱনী এখন হল ইয়াৰে মেখেলা আৰু এইকেইটা হল ইয়াৰে চাইড পাৰি লগতে ব্লাউজ পিচ লগতে পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডটো পাব 6200 টকাত এযোৰ ল'ব পাৰিব 6200ত এযোৰ কাপোৰ ল'ব পাৰিব আৰু এযোৰ পদ্মিনী কটনত মিচিং ডিজাইন দেখাই আছো ব্লেকত পদ্মিনী কটনত শ্বেয়াৰ কৰিছো বাদে টাইমলাইন এণ্ড গ্ৰুপত ঠিক আছে এযোৰ পদ্মিনী কটনত দেখাই আছো ব্লেকত দেখাই আছো লগতে এইটো আছেল হয় আৰু লগতে এখন মেখেলা চাইড পাৰিকেইটা খুবেই ধুনীয়া হয় এইকেইটা হল ইয়াৰে চাইড পাৰি আৰু লগতে থাকিব ব্লাউজৰ পিচ এইটো ব্লাউজৰ পিচ আৰু পাৰি হয় এইযোৰ 3300ত ল'ব পাৰিব পদ্মিনী কটন মিচিং কাপোৰ হয় 3300ত ল'ব পাৰিব আৰু এযোৰ কেঁচাপাট কটনৰ কাপোৰ দেখাই দিছো এইযোৰ কেঁচাপাট কটনৰ কাপোৰ হয় খুব ধুনীয়া ৰেড কালাৰ হয় আৰু লগতে এইটো আছেল আছেলটো ওচৰৰ পৰা দেখাই দিছো এইটো হল ইয়াৰে আছেল হয় আৰু লগতে এইটো এখন মেখেলা লগতে এখন মেখেলা লগত থাকিব ব্লাউজৰ পিচ লগতে থাকিব এইটো ব্লাউজৰ পিচ আৰু চাইড পাৰি থাকিব এইযোৰ 3300ত ল'ব পাৰিব কটন কেঁচাপাটৰ কাপোৰ 3300ত ল'ব পাৰিব আৰু এযোৰ কটন পিয়ৰ নুনিত দেখাই দিছো মেৰুন কালাৰত হয় এযোৰ কাপোৰ মেৰুন কালাৰত এনেধৰণে খুব ধুনীয়াকৈ কাম কৰা হৈছে লগতে বাহিৰৰ লাইটটো দিলা লগতে এইটো আছেল হয় আৰু এখন মেখেলা পিয়ৰ নুনি হয় চিল্ক মাৰ্কৰ লগতে থাকিব এইটো ব্লাউজৰ পিচ পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন পাব এযোৰ 4500ত ল'ব পাৰিব
আজিলৈ লাইভটো ইমানতে সামৰো। লাইভত মানুহ নাই, কোনোবাই চালে মানে ৰেকৰ্ডিং লাইভটো চাব পাৰিব। নেক্সট যেতিয়া লাইভ আহিম পেজত আমি জনাই আহিম। সকলোকে শুভ সন্ধিয়া।